Hello everyone, welcome back to Satya'sKitchen. অসমীয়া পাকঘৰলে সকলোকে আদৰণি জনাইছো। আজি কুকুৰা মাংস আৰু কলডিলৰ লগত ৰেচিপি এটা লৈ আহিছো। কলডিলৰ লগত পাৰ মাংসতকৈ মই কুকুৰা মাংস দি বেছি ভাল পাওঁ। পাৰ মাংসৰ লগত বনোৱা ৰেচিপি এটা আছে মোৰ চেনেলত, চাব পাৰে। বিশেষকৈ এই ঠাণ্ডা দিনকেইটাত মাছ মাংসৰ লোভটো অলপ বেছিকৈ লাগে নহয়নে? আৰু কলডিলৰ লগত মাংসৰ জুতিৰ কথাটো নকলেও হ'ব চাগে। বনাবতো সকলোৱে জানে, মাত্ৰ মছলা আৰু ভজাৰ টাইমিঙৰ ওপৰতেই ভাজি বা মাংসকণৰ সোৱাদটো বেলেগ হয়। সেইকাৰণে আইতাই বনোৱা ভাজিকণ আৰু মায়ে বনোৱা ভাজিকণৰ টেষ্টটো অকণমান ডিফাৰেণ্ট হয়। আপোনালোকেও মানেনে বাৰু এই কথাটো? যদি মানে প্লিজ কমেণ্ট ছেকশ্যনত জনাবচোন। আহকচোন তেন্তে আজি মই বনোৱা কলডিল কুকুৰা মাংসৰ ভাজিকণৰ জুতি লওঁ। ভীমকলৰ কলডিল এটা লৈছোঁ আৰু তাক ধুই মেলি ভালদৰে কাটি লৈছোঁ। ঠিক এইদৰে ৰুকনি ব্যৱহাৰ কৰিয়ে কাটি লৈছোঁ মই। ইয়াৰ ভিতৰতে কেইটামান কেঁচা কল ওলাইছিলে, ইয়াৰ আগটো কাটি লৈছোঁ আৰু পিছফালৰখিনি যিখিনি অকণমান গেলি গৈছে সেইখিনিও আঁতৰাই পানি ভালদৰে সৰু সৰুকৈ ইয়াতে কাটি ল'ম। এইখিনি কলকেইটা পেলাই দিব নালাগে, ইয়াৰ টেষ্টটো বহুত ভাল লাগে, সেইকাৰণে দি দিব। এইকেইটা খাব পাৰি। অকণমান কুকুৰা মাংস লৈছোঁ, 200 গ্ৰামমান হ'ব। ইয়াত মই নিমখ, হালধি, জলকীয়া গুড়ি অকণমান আৰু অলপমান মিঠাতেল দি থৈছোঁ। তাৰপিছত ভালদৰে সানি অকণমান দেৰিৰ কাৰণে মেৰিনেট কৰি ৰাখি থৈ দিম। 4 টেবুল চামুচমান মিঠাতেল গৰম কৰি ইয়াত মই পাঁচফোৰণ কেইটামান ফুটাই লৈছোঁ। আজি মিঠাতেল অকণমান সৰহকৈ দিছোঁ। তাৰপিছতে ইয়াত দিছোঁ এটা ডাঙৰ পিঁয়াজ, যিটো মই সৰু সৰুকৈ কাটি লৈছিলোঁ, ইয়াতে দি দিছোঁ এতিয়া। আৰু এইখিনি অকণমান দেৰি ফ্ৰাই কৰি ল'ম, ইয়াৰ ৰংটো অকণমান চেঞ্জ হোৱালৈকে। পিঁয়াজখিনি ভাজি থাকোঁতেই দুখিলা তেজপাত দিছোঁ, কেঁচা তেজপাত। আৰু মই এই কেঁচা তেজপাতখিনি সৰু সৰুকৈ কাটি দিম, তেতিয়া লৰাবলৈ ভাল হয়। পিঁয়াজখিনি ৰং চেঞ্জ কৰাৰ পাছতে দিছোঁ ইয়াত 1 টেবুল স্পুন আদা নহৰু পেষ্ট, আৰু এইখিনিও অকণমান ভাজি ল'ম। আদা নহৰুখিনি ভালদৰে ভজাৰ পাছতে এতিয়া ইয়াত দিছোঁ মেৰিনেট কৰি থোৱা মাংসখিনি, আৰু এইখিনি প্ৰথমে আমি ফ্ৰাই কৰি ল'ম তেলখিনিত। মাংসখিনি ধুনীয়াকৈ ফ্ৰাই হৈছে, অকণমান যদি ৰঙাও পৰি যায় তেতিয়া বেছি ভাল হয়। এতিয়া ইয়াত দিছোঁ কাটি থোৱা কলডিলখিনি, অকণমান ভালদৰে লৰাই মাংসখিনিৰ লগত মিক্স কৰি ল'ম। তাৰপিছতে দিছোঁ সোৱাদ অনুসৰি নিমখ, যিহেতু মাংসখিনি মেৰিনেট কৰোঁতে অকণমান দিছিলোঁ, সেইকাৰণে অকণমান চাই চিতি দিব। হালধি দিছোঁ, কাশ্মীৰী ৰেড চিলি পাউডাৰ দিছোঁ, আৰু দিছোঁ আফগানী পোলাও মছলা। এই ৰেচিপিটো মোৰ ওলকবিৰ লগত চিকেনৰ ৰেচিপিটোত আছে, ইয়াৰ মছলাটোৰ ৰেচিপি। যদি আপোনালোকে চোৱা নাই তাত চাই ল'ব পাৰে, ইয়াত মই বেলেগকৈ একো দিয়া নাই। এতিয়া মছলাখিনিৰ লগত ভালদৰে মিক্স কৰি ভাজিব লাগিব অলপ দেৰি। খোলাকেই ভাজি ল'ম অকণমান দেৰি। তাৰপিছত ঢাকন লগাই সিজিবলৈ দিম আৰু মাজে মাজে লৰাই থাকিম। নমোৱাৰ অলপ সময় আগতে 3টামান কেঁচা জলকীয়া আৰু অকণমান কেঁচা ধনিয়া পাত দি দিছোঁ। তাৰপিছত সকলোখিনি মিক্স কৰি অকণমান ঢাকন লগাই থৈ দিম, তেতিয়া ইয়াৰ গোন্ধটো বৰ ধুনীয়াকৈ আহে। আৰু এয়া আমাৰ কলডিলৰ লগত কুকুৰা মাংসৰ ভাজি ৰেডি হৈ গ'ল। গৰম গৰম ভাতৰ লগত কি মজা খাবলৈ। বনাই চাবচোন আপোনালোকেও, আফগানী পোলাও মছলা দি। ৰেচিপিটো যদি ভাল পালে তেতিয়াহ'লে ভিডিঅ'টোক এটা লাইক দিবলৈ নাপাহৰিব, আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। নতুন ৰেচিপি লৈ তেতিয়া পুনৰ লগ পাম। আজিলৈ আহিছোঁ, নমস্কাৰ।